কবিতার শিরোনাম প্রশ্নর সমুদ্র, কথা ভায়োলিনা দাস, আবৃত্তি গণদীপ কাকতি। মই লিখিব খোজো এটি গান, এজাক দুর্ভোগিয়া নিরীহ মানুহৰ বাবে, যাৰ নাই এই কংক্রিট সমাজৰ কোনো অস্তিত্ব, যিসকল পদে পদে হয় লাঞ্ছিত বঞ্চিত আৰু শোষিত। মই গাব খোজো সেই গান দুর্দান্ত কণ্ঠেৰে, এজাক নির্বোধ শিশুৰ বাবে, যিয়ে পেট পুহিবৰ বাবে কৰে হাড় ভঙা পরিশ্রম। মই জীবন যুঁজত জয়ী হবই লাগিব সেইজাক লোকৰ বাবে, যাৰ অন্তৰত বাজি থাকে মাথো এটি শব্দ, দৰিদ্ৰতা আৰু দৰিদ্ৰতা। যদি এই দৰিদ্ৰতা এজন মানুহ হল হয়, তাক মৃত্যুৰ দুৱাৰত থৈ চিৰবন্দিত্বৰ শিকলে পিন্ধাবলৈ মোৰ দুহাত কেতিয়াও থমকি নৰল হয়। মই নিঃশব্দে দিবই লাগিব এতিয়া অন্তহীন ভাষণ সেইজাক শিক্ষাগুৰুৰ বাবে, যিয়ে বছৰ বছৰ ধৰি বিনা বেতনে শিক্ষাৰ্থীক দি আছে জীৱন সংগ্ৰামৰ অমূল্য পাঠ। মই হবই লাগিব এজন বীৰ জোৱান, যাৰ দেহত বাজি থাকিব দেশপ্ৰেমৰ শ্লোগান। কিন্তু মই গাম কিমান, লিখিম কিমান, কিমান বৰ্ণনা দিম আমাৰ সমাজৰ অসংখ্য সমস্যাৰ। লিখি কৈ গাই যাক শেষ কৰিব নোৱাৰি, আমাক সকলোকে বিশ্বাস দিয়া এই সমাজৰ নেতা পালি নেতা, আমাক উদ্ধাৰ কৰক। চৰণ চুই আপোনালোকক কৰিছো সেৱা, আমাক দিয়ক আমাৰ অধিকাৰ, আমাৰ প্ৰাপ্য, আৰু উভতাই লওক সেই আপোনালোকৰ ক্ষীণ বিশ্বাস।